নমস্কার মই এতিয়া আছো হলোফুকন গাঁও পঞ্চায়ত ঈশাদালী হাজৰিকা আৰু তেখেতৰ এখন কৃষি ফাৰ্ম তাত আপোনাৰ আৰু লেয়াৰ আছে আৰু অন্যান্য বিভিন্ন ধৰণৰ খেতিপথাৰ আছে তেখেতৰ মই ক্ৰমান্বয়ে দেখাই যাম এয়া ক্ৰমান্বয়ে মই ভিতৰলৈ আপোনালোকক দেখাবলৈ আগবাঢ়িছোঁ ভাইটি এই কণীবিলাক ছেটিং কৰিছা ন দিনে কিমানকৈ উৎপন্ন হৈছে তুমি কোন পোবা অঁ দিনে কিমানকৈ ওলাইছে কণী পোন্ধৰ কাৰ্টন দিনে ওলাই অঁ এতিয়া তোমালোকে এইখিনি ছেটিং কৰি গৈছা না ঠিক আছে এয়া হ'ল তেখেতৰ এখন ফাৰ্ম ইয়াত আপোনাৰ যথেষ্টখিনি এইখিনি লেয়াৰ আছে কমপ্লিট এইখিনি লেয়াৰ ন দাদা গোটেইখিনি পাঁচ হাজাৰ লেয়াৰ আছে অঁ ইয়াত 5000 লেয়াৰ আছে অঁ এখেতৰ এখন যথেষ্ট ডাঙৰ ফাৰ্ম এই আপোনালোকক দেখাইছোঁ ফাৰ্মখন ক্ৰমান্বয়ে তেওঁ খুব সুন্দৰকৈ তেখেতে ফাৰ্মখন গঢ়ি তুলিছে এই আপোনাৰ ঠাণ্ডা হ'বৰ কাৰণে তেখেতে দিছে ফাৰ্মখন মই আপোনাক দেখাইছোঁ এই ফাৰ্মখন দেখাইছোঁ ফাৰ্মখনৰ এনেকৈ ধৰণে তেওঁলোকে গোটেই সজাই পৰাই তুলিছে খুব সুন্দৰকৈ এই ফাৰ্মখন দেখিছে আপোনালোকে এই ঘৰটো টোটেল দীঘলে বহলে কিমানকৈ লৈছে দাদা এশ পঞ্চাছ ফুট ন এইখন হ'ল তেখেতৰ লেয়াৰ ফাৰ্ম ইয়াত দৈনিক 2000-3000 কণী উৎপন্ন হয় আৰু তেখেতৰ সকলোখিনি ইয়াত খোৱা ব্যৱস্থা কৰি ৰাখিছে খুব সুন্দৰকৈ সজাই আছে ইয়াত খুব ঠাণ্ডা আৰু শীতল হৈ থাকে এইখন আপোনাৰ ফাৰ্মখন দেখাইছোঁ ইয়াত আপোনাৰ দিনে 2000 মানকৈ উৎপন্ন হয় বেছি হয় বৰ্তমান আমাৰ 5000 কুকুৰা আছে অঁ এতিয়া বৰ্তমানলৈকে আমাৰ 4500 কণী প্ৰডাকশ্যনটো পাইছোঁ 4500 এনেই আপোনাৰ এতিয়া কুকুৰাৰ ধৰি লওক আপুনি ইয়াৰ পৰা প্ৰডাকশ্যন কৰাৰ ক্ষেত্ৰত এনেই আপুনি অসুবিধা কিবা পাইছে নেকি আজিলৈকে আমি তেনেকৈ অসুবিধা পোৱা নাই আমাৰ আচল কথা আমাৰ ফাৰ্মটো নিৰ্বাচন কৰাৰ ফলত আমাৰ যিটো যি জেগাত আমি ফাৰ্মখন বৰ্তমান আছে সেই জেগাটোত মানুহৰ সমাগম নাই আৰু দ্বিতীয়তে প্ৰাকৃতিক যিটো মানে ছিষ্টেম ইয়াত এটা মৃদু বতাহ বহে গতিকে কুকুৰাৰ কাৰণে এইখিনি মানে বহুত জেগাডোখৰ খুব সুন্দৰকৈ তেখেতে সজাই লৈছে মুকলি আপোনাৰ জেগা আৰু সেই জেগাডোখৰ নিৰ্বাচন কৰিছে যেনেকুৱা জেগাবিলাকত কামৰ কাৰণে খুব সুন্দৰ সুযোগ হয় এনেই আপোনাৰ কৰ্মচাৰী কিমানজন আছে দাদা অঁ ছজনে দিনে ৰাতিয়ে গোটেই কাম কৰি থাকে অঁ দিনত তিনিজন ৰাতি তিনিজন আচ্ছা এনেই দানা পানীবিলাক আপুনি ক'ৰ পৰা আনে ইয়াৰ যিটো কণী আপুনি প্ৰডাকশ্যনটো কলৈ কলৈ পঠায় আমি বিশেষকৈ শিৱসাগৰ চেণ্ট্ৰেল মাৰ্কেট তাৰপৰা অ' এন জি চি কলনী তাৰপৰা মাৰ্কেটটো আমি দিনো যায় কণীৰ কোৱালিটি মই যথেষ্ট ভাল দেখিছোঁ এখেতৰ বহুতখিনি ডাঙৰ ডাঙৰ কণী গতিকে আমি ওপৰত আপোনাৰ এখেতৰ কণ্টেক্ট নাম্বাৰ দিম কণ্টেক্ট নাম্বাৰটো আপোনালোকে যোগাযোগ কৰি পিনি কণীৰ কাৰণে যোগাযোগ কৰিব পাৰিব আৰু কণীবিলাক বাকী অন্য লেয়াৰ কুকুৰাৰ কণী যিটো হয় ইয়াতকৈ মই ডাঙৰ দেখিছোঁ এই কণীটোৱে যথেষ্ট ডাঙৰ অন্য লেয়াৰতকৈ যথেষ্ট ডাঙৰ এইটো আপোনালোকক দেখাইছোঁ ওপৰত মানে ইয়াত মোবাইল নাম্বাৰ আপোনালোকক দি দিম এই মোবাইল নাম্বাৰ আপোনালোকে লৈ পিনি তেওঁলোকে যোগাযোগ কৰিব পাৰিব কণীটো যথেষ্ট ডাঙৰ যিটো দেখা পাইছোঁ আৰু এইটো খুব মজবুত হ'ব গতিকে আপোনালোকে যোগাযোগ কৰিব মোবাইল নাম্বাৰ আমি দি দিম ইয়াত আপোনাৰ আমদনি অকণমান হেৰি হৈছিলে এতিয়া আমি যিটো ডিমাণ্ড আমাৰ মানে ডেইলি ফোন আহে আমি চাহিদাটো পূৰাব পাৰোঁ তাতো আমি যোৰহাটলৈকে কভাৰ কৰিছোঁ যোৰহাটত আমাৰ মাছ ভিতৰত যায় 20 কাৰ্টুন 20 কাৰ্টুন এতিয়া আমাক 100 কাৰ্টুনকে বিচাৰিছোঁ কিন্তু আমি আমি সোণাৰী আমি আমাৰ অঞ্চলটোত আমি কভাৰ কৰিবলৈ চাই আছোঁ
আৰু ইয়াতকে নতুন আৰু কেনেকা কুকুৰাৰ আৰু দুখনমান বা আৰু কাষতে এনেকে ধৰণে বনোৱা কথা কিবা আপুনি চিন্তা কৰিছে নেকি? ইতিমধ্যে আমি চিন্তা কৰিলোঁ, প্লেন কৰিলোঁ। যেতিয়া নেকি ইয়াৰ যিটো উৎপাদনৰ চাহিদা আপুনি পূৰাব পৰা নাই, ধৰি লওক চাপ্লাই দিব পৰা নাই, গতিকে এখন আৰু হয়তো কাষত আপুনি তেনেকে বনোৱাৰ কথা ভাবিছে? গতিকে সেইকাৰণে খুব ভাল হৈছে, সুন্দৰ হৈছে। আমি আৰু আগলৈ দেখুৱাম বলক, আৰু আগলৈ তেখেতৰ আমি আৰু আছে আমি দেখাম। ইয়াত অকল এইখিনি কমিউনিটি উৎপাদনৰ এখন ফাৰ্ম। আৰু এনেই অন্য আৰু যদি আপোনাৰ লিখাকৈ আৰু অন্য ওচৰ পাঁজৰ মানুহে যদি আপোনাৰ এনেকুৱা ফাৰ্ম যদি বনাব বিচাৰে, গঢ়িব বিচাৰে, তেতিয়া আপোনাক যদি উদগনি হিচাপে দুআষাৰ যদি আপোনাৰ পৰা জানিব বিচাৰে উপদেশ, তেতিয়া আপুনি নিশ্চয় সহায় কৰিব, নিশ্চয় সহায় কৰিব। ওচৰ যদি আৰু নিবনুৱা চাৰিজনে যদি আপোনাৰ পৰা কেনেবা জানিব বিচাৰে দুআষাৰ, তেতিয়াহ'লে আপুনি নিশ্চয় সহায় কৰিব, কেনেকে কৰে কি কৰে। কথাটো হৈছে কি, জিঅ'ৰ লগত এইটো এটা জিঅ'ৰ লগত খেলটো কৰিবলৈ হ'লে, ব্যৱসায়টো কৰিবলৈ হ'লে মানুহটোৱে 24 hours দিব লাগিব। কিন্তু কৰ্মচাৰীৰ ওপৰত নিৰ্ভৰ কৰি এখন ফাৰ্ম খোলা মানে সেইটো ছাকচেছ কেতিয়াও নহয়। অকল কৰ্মচাৰীৰ ওপৰত ভৰসা কৰিলে নহ'ব, কৰ্মচাৰীৰ ওপৰত ভৰসা কৰিলে নহয়, নিজৰ ব্যক্তিগত হিচাপে আপুনি মালিকে সেইখিনি সম্পূৰ্ণ তদাৰ কৰিবই লাগিব। আজি মই আপুনি বিভিন্ন লেয়াৰ ফাৰ্মত গৈছে, আপোনাক মই প্ৰশ্ন কৰিছো, লেয়াৰ ফাৰ্মত কিবা চেণ্ট এটা পাইছে নাই? নাই নাই, আপোনাৰ কিন্তু লেয়াৰ ফাৰ্মত একেবাৰে মই চেণ্ট পোৱা নাই। এতিয়া মই থাকি ইমান ভাল লাগিছে যেন আমি নিজৰ ঘৰৰ ৰুম এটাত আছো, গতিকে সেই ক্ষেত্ৰত কিন্তু মই আপোনাক ধন্যবাদ দিছোঁ, ইমান পৰিষ্কাৰকৈ ৰাখিছে। অৰ্থাৎ এইটো বুজি পাইছোঁ যে নিজেই মালিকে আপুনি যথেষ্ট যত্ন কৰি পিনি এই ফাৰ্মখন আপুনি যে গঢ়ি তুলিছে আৰু অকল কৰ্মচাৰীৰ ওপৰত যে ভৰসা নকৰি নিজে যে হাতে কামে লাগিছে, সেইকাৰণে আপোনাক আমি ধন্যবাদ দিছোঁ। আৰু ফাৰ্মখন মই দেখা পাইছোঁ একো গোন্ধ এটা ওলোৱা নাই, এনেকৈ এনেকুৱা ব্ৰইলাৰ লেয়াৰ ফাৰ্মত মানুহ থাকিব নোৱাৰে। 5000 কুকুৰা তলত সিহঁতৰ ডেষ্ট্ৰয়টো আপুনি 10 মিনিট নালাগে, 1 মিনিট থাকিব নোৱাৰে নোৱাৰে নোৱাৰে। এতিয়া কিন্তু একো গোন্ধই পোৱা নাই, এইটো মই নিজ মুখে একদম স্বীকাৰ কৰিবলগীয়া হৈছে। আজি মই ভিডিঅ'টোৰ জৰিয়তে মই স্বীকাৰ কৰিছোঁ, কিন্তু আপোনাৰ একো গোন্ধ পোৱা নাই, ইমান পৰিষ্কাৰকৈ আপুনি ৰাখিছে, তাৰ কাৰণে মই ধন্যবাদ দিছোঁ। কিন্তু যথেষ্টখিনি কিন্তু আপুনি একদম পূৰা একাগ্ৰতাৰে আপুনি কাম কৰিছে, গুৰুত্ব বুজি কাম কৰিছে, সেইটো কিন্তু ভাল হৈছে। আৰু 10 জন তেনেকৈ কোনোবা নিবনুৱাই কৰিবলৈ আহিলেও আপুনি নিশ্চয় তেওঁলোকক সহায় কৰিব, আৰু তেওঁলোকে কেনেকৈ কি কৰিব লাগে আপুনি জনাব। আমি এইটো কাৰণে আমি সদায় সহায় কৰিম, কাৰণ বজাৰখন বাৰী চুকত বহুৱাব লাগিব। বৰ্তমান যিটো সমস্যা আহিছে, আমি বজাৰ ধৰি ৰাখিবলৈ হ'লে বাৰী চুকত বজাৰ হ'লেহে আমাৰ জাতিটো আমাৰ উন্নতি হ'ব। হয় হয় হয়, আমি যদি কওঁ জাতি মাটি ভেটি অকল মুখে ক'লে নহ'ব, হাতে কামে দেখুৱাব লাগিব। কিন্তু আমাৰ আজি আজি আপুনি ফাৰ্মটো দেখিলে, তাৰ লগে লগে আপুনি ছাগলী দেখিল, তাৰ লগে লগে ইয়াৰ বাতিটা আপুনি দেখিছে, এইটো চিতল মাছৰ ফিচাৰী, এইটো যিটো এইটো যিটো ফিচাৰী মই কাষত ফিচাৰী আছে না, এইটো ফিচাৰী আছে, আপুনি ব্লেক আপুনি ধানৰ ক্ষেত্ৰত আপুনি কিলা চাউলৰ আপুনি জহা চাউল বিচাৰিলে মই ইয়াত জহা চাউল পাব। অঁ, আপুনি তেনেকৈ ধানৰ ক্ষেত্ৰতো আপুনি সেইখিনি মনোনিৱেশ কৰি আছে? অঁ, তেতিয়াহ'লে সেই যিটো ব্লেক ৰাইচ সেইটো পোৱা যায়। অঁ, আৰু মাছো কৰিছে আপুনি, ছাগলীও কৰিছে? অঁ, ঠিকে আছে। এইটো হ'ল কি, এটা আমাৰ নিবনুৱাসকলৰ কাৰণে খুব মানে উৎসাহ আৰু এটা গুৰুত্বপূৰ্ণ আদৰ্শ, যিটো নেকি তেখেতে আজি আমাক নিজ মুখে কৈছে যে এইখিনি ক্ষেত্ৰত আমি অকল জাতি মাটি ভেটি কথা ক'লে নহ'ব, হাতে কামে দেখাব লাগিব। আৰু অসমৰ অসমীয়াই পইচা বিচাৰি উপাৰ্জন কৰিবৰ কাৰণে বিদেশলৈ যোৱা আঁতৰলৈ যোৱা কোনো কাম নাই। ইয়াত যিটো আমি দেখা পাইছোঁ নিজ মুখে আহি আজি আমি এই পূবালী ৰং চেনেলটোৰ জৰিয়তে আপোনালোকক জনাইছোঁ, আৰু আপোনালোকে ইয়াৰ আদৰ্শ হওক, এই অনুপ্ৰাণিত হওক, গতিকে আমি আগলৈ আৰু দেখাম। আপোনাৰ ফিচাৰী আছে কৈছে আৰু আপোনাৰ ছাগলী ফাৰ্মো আছে, বলক আমি আগলৈ গৈ থাকোঁ। এনেকুৱা আমি বিভিন্ন ধৰণৰ আমি বহুত জেগাৰ এনেকুৱা ধৰণে ফেক্টৰীবিলাক উঠাইছোঁ আৰু দেখিছোঁ, তাতোতকৈ অতি খুব মোহনীয় আৰু খুব মানে উল্লেখনীয় আজি এই মই ফেক্টৰীটো দেখাবলৈ ইয়াত কোনো গোন্ধ ভাৱ নাই। অৰ্থাৎ এইটো পৰাই আমি প্ৰমাণ পাইছোঁ যে তেখেতে খুব গুৰুত্ব সহকাৰে নিজেই হাতে কামে এই বস্তুটো তেখেতে আয়ত্ত কৰি লৈছে। ইয়াত কোনো অন্য ওপৰত মানুহৰ ভৰসা কৰি পিনি তেখেতে লেতেৰা পেতেৰা হ'বলৈ দিয়া নাই। সেই ক্ষেত্ৰত আজি আমি মই নিজেই স্বীকাৰ কৰিবলগীয়া হৈছে আহি দেখি। এইটো খুব ভাল হৈছে, খুব সুন্দৰ পদক্ষেপ। ইয়াৰ জৰিয়তে আৰু 10 জন মানুহ তেনেকৈ উৎসাহ উদ্দীপনা পাব, তেখেতে কামত আগবাঢ়িব পাৰিব।
এ সাইডত আছে এটো ফিচারি ন এয়া সাইডত তেখেতৰ কৰ্মপ্ৰেৰণাত আমি দেখা পাইছো কৰ্ম উৎসাহত আমি দেখা পাইছো এটা ধুনিয়া সুন্দৰ দীঘলীয়া কাফত এটা ফিচারি বনাই লৈছে জিটো নেকি ফিচাইত আমি এটা নিজে দেখিছো আপোনালোকক দেখুৱাইছো ফিচাইটোত যথেষ্ট মাছ উৎপাদন হ'ব আৰু দীঘলীয়া আৰু এই ফিচাইটো সঁচাকৈ চাবলগীয়া আপোনালোকে আহি যদি নিজেই চাই তেতিয়া আপোনালোকে নিজেই গম পাব যে সঁচাই তেখেতৰ কৰ্মৰাজি সঁচাই তেখেতৰ উল্লেখনীয় আৰু খুব লেখত ল'বলগীয়া চাবলগীয়া এইটো ফিচাৰী এইটো ফিচাৰীটো আপোনাৰ দীঘলে 200 মিটাৰ হৈ যাব 200 মিটাৰতকৈ বেছি হ'ব আৰু আপোনাৰ বহলেও হ'ব মাছ কিন্তু আছে মাছৰ কাৰণেও ন সেইটো এটা খুব সুন্দৰ তেখেতে পদক্ষেপ এইটো আয়ত্ত কৰি লৈছে এইটো বেয়া পানীটো তাৰমানে ৰখি নাথাকে অটোমেটিক মানে ৰানিঙত গৈ থাকিব মানে পানীটো বাহিৰৰ পানীটো এখেতকে ভাল পানী এটা আহি আছে আৰু সেই পানীটো সেই নৈ পানীটো ইয়ালৈ আহি আছে গাঁও মানে অতি মোহনীয় গাঁও উল্লেখনীয় গাঁও যিটো আদৰ্শ আজি আমি তেখেতক দেখি আমি যিটো নিজেই নিজক এটা উৎসাহ অনুপ্ৰেৰণা পাইছোঁ এইটো মানিবলগীয়া এতিয়া তেখেতে এখন সজাই পৰাই লৈছে আমাৰ গাঁও বুলি ভিতৰুৱা অঞ্চল বুলি বহুতে আজি কোনো গুৰুত্ব নিদি পিনি জেগাডোখৰ এনেই অলাগতিয়াল হিচাপে থৈ দিয়ে এতিয়া আজি যিটো দেখা পাইছোঁ তেখেতে যিটো সজাই পৰাই লৈছে ব্ৰইলাৰ ফাৰ্ম ফিচাৰী কাষত আছে ছাগলী ফাৰ্ম আৰু গোটেই বাৰীখন ইমান সুন্দৰকৈ সজাই পৰাই লৈছে ইয়াত ধান আছে কাষতে তেখেতে ধানো কৰিছে এইখিনি একদম আমাৰ এটা অসমৰ অসমীয়াৰ গ্ৰাম্যাঞ্চলৰ এজন খুব গুৰুত্বপূৰ্ণ হিচাপে লক্ষ্যত ল'বলগীয়া হৈছে এইটো হ'ল কি আপোনাৰ চিত্ৰনলা এইটো চিত্ৰনলা খেতিও কৰিছে সেই চিত্ৰনলা খেতিৰ পৰা চিত্ৰনলা তেখেতে তেল উলিয়াব আৰু ইও এটা বজাৰ খুব সমাদৰ লাভ কৰিব আচলতে প্ৰত্যেকটো বস্তু তেখেতে গুৰুত্ব সহকাৰে লৈছে যিটো নেকি এটা পইচা বিচাৰি আমাৰ অসমৰ অসমীয়া ল'ৰাৰ বাহিৰলৈ যোৱাৰ কোনো কাম নাই নিজৰ গাঁৱত নিজৰ ঘৰতে খুব গুৰুত্ব সহকাৰে তেখেতে কাম কৰিলে হাতে কামে আগবাঢ়িলে হৈ যাব আমি এতিয়া কাষত আকৌ চাবলৈ যাওঁ ছাগলী ফাৰ্মখন চাবলৈ যাওঁ আৰু তেখেতৰ বাৰীখন দেখাইছোঁ গতিকে মোৰ কলিংছত যাতে অ' এন জি চি মানুহে যদি ভাল কণী খায় এদিনীয়া প্ৰডাক্টটো খাবলৈ পায় গতিকে অ' এন জি চি কলনীটো মই চাপ্লাই দিছোঁ আৰু এই পুখুৰীটোত আপোনাৰ মানে মাছ কিমান আছে বুলি ভাবিলে এইটো আমি মানে মাছ পুখুৰীটো চাই আমি বেছি মাছ মেলা নাই মাছ যদি আপুনি হাজাৰ হিচাপে মাছ মেলে ডাঙৰ নহয় আমি ইয়াততো আমাৰ 1500 মাছ আছে 1500 মাছ আছে 1500 ওচৰতে আছে তেখেতৰ এই বিভিন্ন ধৰণৰ খেতি কৰা তেখেতৰ সঁজুলি সুবিধা আৰু জেগা এই জেগাবিলাকত তেখেতে বাগান কৰে আৰু অন্যান্য শাক পাচলি কৰে গছপুলি ৰুৱে ফল মূল ৰুৱে এখন হ'লে এখন খুব উন্নত মানদণ্ডৰে গঢ়ি তোলা এখন কৃষি ফাৰ্ম যদিও তেখেতে ফাৰ্মখন গঢ়ি তুলিছে তাৰ কাষতেই ব্ৰইলাৰ ফাৰ্মখন লৈছে আৰু অন্যান্য দহ খেতিবিলাকো তেখেতে কৰিছে এই আপোনালোকৰ আগলৈ আমি দেখাম ইয়াত ৰাসায়নিক সাৰ মই প্ৰয়োগ নকৰোঁ মাত্ৰ নিজে হাতে বনোৱা প্লেটত 180 টকাকৈ দিছোঁ কাৰ্টুন 220 নে 25 তেনেকৈ কিবা এটা আচ্ছা কাৰ্টুনকৈ দিয়ে আৰু গোটেই ক'ত ক'ত আপোনাৰ ক'ত ক'ত চাপৰা নাই এতিয়া মানে আমাৰ ডিমাণ্ডটো এনেকুৱাই হৈছে এই কণীটো আমি চাপ্লাই দিব পৰা নাই আমাৰ মানে প্ৰডাকশ্যনটো আমাৰ ইমান ইমান ডাঙৰ নহয় 5000 কুকুৰা আমি পুহি আমি যিটো উপকৃত হৈছোঁ এতিয়া আমি খৰালি লগে লগে আমি ইয়াত 10000 কুকুৰা এটা ফাৰ্ম খুলিবৰ কাৰণে ইতিমধ্যে আমি প্লেন তো আমি এটা কথা আমি আমি এইটো ভাবিছিলোঁ
যে কর্মসংস্থাপন বিচাৰি বহিৰাজ্যত গৈ মারপিট খাই অসমীয়াৰ স্বাভিমান নষ্ট কৰাটো আমাৰ ইয়াত হাতে কামে লাগে, নিজৰ জেগাত নিজৰ বাৰীত নিজৰ ঘৰত নিজৰ অসমৰ অসমীয়াই অসমীয়া পইচা খাইছো চাওক উৎসাহজনক এটা উদ্যোগ আৰু অসমীয়াৰ কাৰণে খুব লেখত ল'বলগীয়া এটা উদ্যোগ ব্ৰইলাৰ ফাৰ্ম লেয়াৰ ফাৰ্ম ইত্যাদিৰ জৰিয়তে কৰ্ম আজি নিজৰ পৰিচয় দিব পাৰে। তোমাৰ ঘৰ ক'ত ভাইটি? হা মথুৰাপুৰ। আচ্ছা তোমাৰ হা কোন জেগা? মথুৰাপুৰ। অঁ এই দুজন কৰ্মচাৰী এতিয়া আমি চিতাতে লগ পালোঁ, তেখেতলোকে এইবিলাক তেখেতলোকে পেকিং কৰি আছে। এতিয়া স্থানীয় যুৱক হিচাপে স্থানীয় যুৱকৰ কৰ্ম হিচাপে তেখেতলোকে ইয়াত খুব গুৰুত্ব সহকাৰে লৈছে। কণীবিলাকো যথেষ্ট ডাঙৰ, মই আগতো এবাৰ কৈছোঁ দেখুৱাইছোঁ ভিডিঅ'ত, কণীটো ডাঙৰ কিন্তু বেলেগতকৈ মই যথেষ্ট উন্নত মানদণ্ড দেখিছোঁ। এইটো কণী যথেষ্ট ডাঙৰ। এইটো কণী এতিয়া তোমালোকৰ ইয়াত দাম কিমান কৈছা? ছটকা। অঁ আৰু ইভাগে দোকানত এইটো দাম উলিয়ালে বাৰ টকা দোকানত 12 টকা 13 টকা চলে, এতিয়া ইয়াত উলিয়ালে 6 টকা। আৰু কণীটো যথেষ্ট ডাঙৰ, এইটো খুব ডাঙৰ আৰু ফাৰ্মখন যথেষ্ট মোহনীয় উল্লেখনীয় আৰু খুব চাফ চিকুণকৈ ৰাখিছে কৰ্মচাৰীকেইজন, খুব তেখেতলোকে পৰিপাটিকৈ ৰাখিছে কৰ্মচাৰী, খুব তেওঁলোকে কৰ্মপটুতা, এখেতলোকে খুব কাম কৰে, এখেতলোকে খুব সুন্দৰকৈ সজাই তুলিছে। কৰ্মচাৰীকেইজনকো আমি খুব ধন্যবাদ দিব লাগিব। চৰাইদেউ জিলা শিলাকুটি মৌজাৰ হয় আৰু আমাৰ হলফুকন গাঁও পঞ্চায়তৰ অন্তৰ্গত হলফুকন গাঁও পঞ্চায়তৰ অন্তৰ্গত মোৰ এই ফাৰ্ম। জেগাডোখৰ নাম কি ক'লে দাদা? জেগাডোখৰ নাম হুলাল গাঁও। হুলাল গাঁও ডোলবাগান হুলাল গাঁও ডোলবাগান এঙেয়া হুলাল গাঁও। আৰু আপোনাৰ নামটো ইছাদ আলী হাজৰিকা, পুতেকৰ নাম নৌছাদ হাজৰিকা। নৌছাদ হাজৰিকা তেখেতৰ মোবাইল নাম্বাৰ আমি ওপৰত দিম, আপোনালোকে মোবাইল নাম্বাৰটোৰ জৰিয়তে তেওঁলোকৰ ফোনত যোগাযোগ কৰিব পাৰিব। ইয়াত বজাৰ কৰিবলৈ আহে এখেতলোকৰ, ইয়াত ফাৰ্মখন চাবলৈও আহে এখেতলোকৰ, গাখীৰ গৰু আছে বুলি কৈছে আৰু হেৰি জাৰ্চি আছে ছাগলী আছে, আমি ফাৰ্মখন এখেতলোকক নিজে আপোনালোকক দেখাইছোঁ সকলোখিনি যোগাযোগ, আপোনালোকৰ নম্বৰ দিয়া থাকিব চাব, আগলৈ আমি ছাগলী ফাৰ্মখন দেখাম। বন্ধুসকল এয়া দেখাইছোঁ এই শক্তিমৰ ফাৰ্ম যিখন তেখেতে গঢ়ি তুলিছে শক্তি নামত, এই ফাৰ্মখনৰ এয়া আমি কৃষিভূমি দেখাইছোঁ, কাষতে এখন বাগান, এয়া কাষতে এখন বাগান তেখেতে বাগান ৰোপণ কৰিছে আৰু কাষতে দীঘলীয়া এখন দেখিছোঁ আপোনাৰ কঠীয়া নিয়াত শাক পাচলি কৰিছে আৰু তেখেতে নিজ হাতে নিজ কৰ্মে আজি ONGC চাকৰি কৰিও তেখেতে অৱসৰ লোৱাৰ পাছত এলাহত বহি নাথাকি তেখেতে হাতে কামে লাগি যি আজি আমাৰ অসমৰ লেখত ল'বলগীয়া আৰু উৎসাহ পাব ল'ৰাবিলাকে আমি দেখাইছোঁ। তেখেতে নিজেই ONGC চাকৰি ৰিটায়াৰ কৰাৰ পাছতো তেখেতে এলাহৰ ভাৱত ৰখি থকা নাই আৰু তেখেতে নিজেই হাতে কামে লাগি পিনি দেখাইছে। এই গোটেই কৃষিভূমি আমি আপোনালোকক দেখাইছোঁ, এয়া চাওক এখন বাগান আৰু এখন ডাঙৰ তেখেতে ফাৰ্ম বনাই লৈছে, এয়া লেয়াৰ ফাৰ্ম দেখুৱালোৱে। এই খেতিটোৰ প্ৰতি বেছি আপুনি আসক্তি হৈছে? শিৱসাগৰ জিলা চৰাইদেউ জিলাৰ যিজন কৃষি বিষয়া তেখেতে নিজে মোৰ ইয়ালে মোৰ গুৰিলে আহে আৰু তেখেতে যিখিনি বস্তু লাগে সামগ্ৰী কৃষকৰ কাৰণে, গতিকে মোক এই সামগ্ৰীখিনি তেখেতে দিছে, যোগান ধৰিছে, যোগান ধৰিছে। আৰু মই এইবেলি নহৰু খেতি কৰিবলৈ এটা চিন্তা কৰিছোঁ আৰু এয়া এইডোখৰ দাঁতি কাষৰে এইডোখৰ হাল বাই প্ৰস্তুত কৰিছোঁ, কৃষি বিভাগৰ ফালৰ পৰাও তেখেতে যথেষ্ট উৎসাহ সহায় সহযোগ পাইছে। আমাৰ ইয়াত কিন্তু বাদাম খেতি কৰাটো খুব দেখা নাই, মানুহবিলাকে কৰিবলৈও তেনেকুৱা ইচ্ছা কৰাও দেখা নাই বা তেনেকৈ কাৰো লগত যোগাযোগ কৰা নাই, কিন্তু তেখেতে এই বাদাম খেতি কৰিবৰ কাৰণেও তেখেতে যিটো আজি তেখেতে বক্তব্য দিলে কৃষি বিভাগৰ ফালৰ পৰা উৎসাহ উদ্দীপনা পাইছোঁ বুলিছে আৰু সেই ক্ষেত্ৰতো আমি তেখেতক যথেষ্টখিনি ধন্যবাদ দিব লাগিব। এটা কথা আপুনি দাদা কওক, এতিয়া বৰ্তমান আপোনাৰ বয়স হ'ল 67 ইমান বছৰ বয়সতো আজি আপুনি এই কৃষিকৰ্ম কৰিবৰ কাৰণে যিটো মনত এটা উৎসাহ পাইছে,
যেটো উদ্যম পাইছে সেই উদ্যমৰ ক্ষেত্ৰত আপুনি দুআখৰ আপুনি কওকচোন দাদা আসল কথা হৈছে কি বয়সটো মানুহে আমি 25 বছৰীয়া ডেকা লওঁ হ'ব কথাটো বুঝিছেনে মন কৰিলে সন বুলি এখা কথা আছে মই এখন ট্ৰেক্টৰ যেতিয়া পঠাওলে নিও মানুহে ভাবে যে হাজৰিকা কি কেনেকে খাল বায় হয় হয় গতিকে আজি আমি নিজেকে আমি মানে কি খেতি কৰিলে আমাৰ টেষ্টবোৰ আমাৰ শুদ্ধ হয় আৰু আজি আপুনি দেখিছে এখন মই হাল বাওঁ হয় হয় গতিকে বয়সটো কমাবলৈ হ'লে মানুহে যদি উদ্যোগ কয় মানুহৰ সদায় অনুপ্ৰেৰণাটো থাকিব মনৰ উৎসাহ অনুপ্ৰেৰণা লাগিব তেতিয়াই মানুহৰ বয়সটো যিমানে বৃদ্ধ বয়স বয়সৰ হিচাপ হিচাপে হ'লেও স্বাস্থ্য হিচাপে কিন্তু ধৰা নিদিয়ে কেতিয়াও মানে স্বাস্থ্য হিচাপে ধৰা নিদিয়ে কাৰণ তাঁতি কাষত যিখন মোৰ বাগান আছে বাগানখনত মই প্ৰতিজোপা গছৰ প্ৰতি মোৰ দৃষ্টি আকৰ্ষণ আছে হয় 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 কোনজোপা গছে আমাৰ মোক ছাঁটো কম দিছে হয় সেই গছজোপাত মই কি দিব লাগিব হয় হয় গতিকে বয়সটো আমি মানে লুকুৱাবলৈ হ'লে হয় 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 বেমাৰ আজাৰৰ পৰা হেৰি হ'বলৈ হ'লে আমাৰ ভৰিটো অনবৰত আমাৰ আৰ্থিং মাটিৰ লগত আৰ্থিং হ'বলৈ থাকিব ৰাতিপুৱাই আমি আমি সুদা ভৰিয়ে বাগান ঘূৰো পথাৰত হাল বাওঁ হয় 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 এই কৃষি কৰ্মৰ জৰিয়তে নিজৰ স্বাস্থ্যটো উন্নত মানদণ্ডলৈ নিব পাৰি যে তেখেতে এই কথাষাৰি তেখেতে দৃষ্টিভংগী দেখুৱাইছে আৰু বয়সৰ হিচাপ যথেষ্ট হ'ল বুলি তাত মানে কাগজে কলমে হ'লেও স্বাস্থ্য ফালৰ পৰা মনৰ ফালৰ পৰা যে প্ৰকৃততে সেইটো কথা নোলায় স্বাস্থ্য সুন্দৰকৈ ৰাখিব পাৰি আৰু উন্নত হৈ আহে যে এজন জোৱান ডেকা লিয়াৰ বয়সৰ লিখীয়াকৈও তেখেতে যে হয় এই কথাষাৰ তেখেতে আমাক অনুপ্ৰেৰণা দিছে তেখেতে আমাক উৎসাহ দিছে এই কথাষাৰ ক'বই লাগিব হয় হয় ক'বই লাগিব যে এই বৰ্তমান যিটো কৃষিত যিটো চৰকাৰখনে যিটো সহযোগিতা কৰিছে হয় হয় আমাৰ গাঁৱৰ মানুহ প্ৰত্যেকেই যদি কৃষি কৰে নহয় হয় হয় আমাৰ বহিৰাজ্যলৈ যাবলৈ কোনো প্ৰয়োজন নাই কোনো প্ৰয়োজন নাই কোনো প্ৰয়োজন অসমত অসমীয়া কেতিয়াও ভগনীয়া নহয় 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 ঠিকে ঠিকে জাতি মাটি ভেটি ৰক্ষা কৰিবলৈ হ'লে হয় হয় আমি প্ৰতিটো আমি খেতি কামৰ এলাহ ভাৱটো তেওঁলোকে বৰ্জন কৰিব লাগিব হাতে কামে লাগিবই লাগিব আৰু হাতে কামে লাগিলে নিজৰ মানদণ্ড উন্নত হ'বই হ'বই আৰু মই এটা আৰু এটা অনুৰোধ কৰিম চোৱা মই দুহেজাৰ চনতে মই 35 জোপা চেগুন ৰুইছোঁ হয় হয় এতিয়া মোৰ 35 লাখ টকা চেগুনত আছে হয় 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 মোৰ চেগুন বাৰী আছে মানুহে কি কি বস্তু ৰুলে মাটিহে ওজন কৰে হয় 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 নিজৰ মাত্ৰ খালি কৰ্ম লাগে আৰু নিজৰ এটা কৰ্মৰ প্ৰতি থকা আসক্তি লাগে ইচ্ছা লাগে মেনিহটো নিজৰ কথা চকু জুৰিয়ে মেনিহ হয় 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 গছজোপা কিয় পানী পোৱা নাই মেনিহ দিলে নহ'ব চকু মেনিহটোৱে আচল মেনি আচল দৃষ্টি দিব লাগিব কাৰণ কেলে এনেই গছজোপা ৰুইছে বোলে এভাগে ৰুই দিলো ভাগে এৰি দিলে নহ'ব তাত আপোনাৰ সজাই পৰাই ধুনীয়াকে পানী সাৰ যাব দিব লাগিব গৰু ছাগলীৰ পৰা তাক মানে আৱৰণ দিব লাগিব আৱৰণ দিব গতিকে অকল খালি বোলে ৰুই দিলো তাক তেনেকে কৰিলে নহ'ব দাদাই এইটো কথা আচলতে বুজাইছে যে তেখেতে যেতিয়া কৃষি কৰ্ম এটা খুব গুৰুত্ব বুজি মনোনিৱেশ কৰিব সেই কৃষি কৰ্ম খুব গুৰুত্ব বুজি মনোনিৱেশ কৰিলে একটো বস্তুৱে যে সোনকালে সহজতে যে লগ দিব আৰু লক্ষী হ'ব কৰ্মই লক্ষী আৰু কৃষি ফাৰ্মখনৰ জৰিয়তে এইখিনি তেখেতে উৎসাহ উদ্দীপনা আমাক দেখুৱাইছে এইখিনি হ'ল ছাগলী ফাৰ্ম তেখেতক আমি দেখাইছোঁ গোবৰৰ কাৰণে গৰুখিনি আমি গৰু সেয়া দেখিছোঁ গৰু দেখুৱাই আছোঁ তেখেতলোকৰ এখন ফাৰ্মখন এয়া গৰু দেখাই আছোঁ আপোনালোকক এইখিনি হ'ল ছাগলী ফাৰ্ম আৰু আমি ভিতৰলৈ আমি দেখাম এয়া দেখাইছোঁ দাদাৰ এখন কৃষি ফাৰ্মৰ কাষতে লাগি আছে এখন বাগান যিখন চাহপাত বাগান আমি দেখাইছোঁ তেখেতলোকক এই বাগানখন দেখাইছোঁ বাগানৰ জৰিয়তেও তেখেতে যথেষ্ট উৎপাদন হৈছে আৰু ইয়াৰ পৰা যথেষ্ট তেখেতে দুখাৰ ৰাইজৰ প্ৰতি বাগানৰ কৰ্মৰ বিষয়ে বাগানৰ কামখিনিৰ বিষয়েও তেখেতে ৰাইজলৈ দুখাৰ উৎসাহ ক'ব এই বাগানখন এতিয়া ধৰি লওক আপুনি লগাইছে কিমান বিঘা বাগান আছে দাদা ছবিঘা বাগান অঁ এই বাগানখন বস্তুটো পখিলা আপোনাৰ বাগানখন অৰ্গেনিক হয় নহয় হয় হয় আপুনি সুধিব নালাগে যেতিয়া আপুনি দেখিব পখিলা দেখিব আপুনি চৰাই চিকুটি দেখিব হয় হয় তেতিয়াই হৈছে সেইখন অৰ্গেনিক হয় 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 এইটো কিন্তু খুব ভাল কথা ক'লে এইটো জীৱনৰ এটা মই ডাঙৰ বহুত ঘূৰি ফুৰাৰ পাছতো এটা অভিজ্ঞতা আজি দাদাৰ মুখৰ পৰা এই মুহূৰ্তত শুনিবলৈ পালোঁ ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক জনাইছোঁ যে যদি বাগানত বিভিন্ন চৰাই চিৰিকটি বিভিন্ন ধৰণৰ আহি যেতিয়া পৰিব পাতবিলাক খাব বা কিবা পোক পতংগ আজৰিব তেতিয়া গম পোৱা যায় যে অৰ্গেনিক কেলে তাত কোনো মেডিচাইন ইউজ নহয় আৰু যদি মেডিচাইন ইউজ হয় কেতিয়াও চৰাই চিৰিকটি আহি পিনি পোক পতংগ খাবলৈ নাহে পৰিব তাত কোনো ধৰণৰ মেডিচাইন ইউজ নহয় সেই কথাষাৰ একদম কিন্তু বৰ ডাঙৰ এটা খুব উল্লেখনীয় আৰু খুব মানে লক্ষী কথা ক'লে তেখেতে হয় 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 এইটো হৈছে কেঁচু মোকা বুলি কয় হয় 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 বাগানত যদি ৰাসায়নিক সাৰ ইউজ কৰে হয় হয় ইয়াৰ কি হয় গুৰিটো টাইট হৈ যায়
কেঁচু মুটা ৰাসায়নিক সাৰ ইউজ কৰিলে কেতিয়াও নহয়, কিন্তু সেই কেঁচু মৰি যাব। নহয় নহয়, সেইটো কথাই ক'লো, এইটো খুব ভাল কথা ক'লে, কিন্তু এইটো সঁচাই এইটো মানিবলগীয়া। ইয়াৰ লগে লগে হয় হয় ইয়াৰ আমি যিটো আমি লেয়াৰ ফাৰ্মৰ যিটো ড্ৰেষ্ট হয় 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 নিজে ফাৰ্ম লেয়াৰ ফাৰ্মৰ যিটো বিস্তাটো অলৰেডি তেখেতলোকে আনি বাগানত দি দিয়ে বুলি কৈছে, আৰু সেই বিস্তাটোৰ জৰিয়তে এইটো অৰ্গেনিক হৈ যায়, ইয়াত কোনো মেডিচিন ইউজ নহয়। সেই কথাষাৰ খুব মানে সুন্দৰ এটা তেখেতৰ পদক্ষেপ কথা ক'লে, আৰু আমাৰ কাৰণেও সেইটো এটা খুব আদৰ্শ ভাল কথা তেখেতে আমাক আজি শুনালে। বাগানখনত হয় হয় আপোনাৰ ছোৱালীজনী কলেজলৈ যাওঁতে ধুনীয়াজনী হৈ যায় নে? যায় যায় যায়, উত্তৰটো দিয়ক, যায় হৈ যায় যায় যায়। কিন্তু ঘূৰি আহোঁতে চেৰমাহ পৰে নে? পৰে পৰে পৰে, মনৰ বিভিন্ন গাৰ সমস্যা, বগাটো কোলা হয় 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 পৰে। এতিয়া বাগানত যদি আপুনি যদি ৰাসায়নিক সাৰ ইউজ কৰে হয় হয়, সেই বাগানখনত এমাহ আপোনাক একেবাৰে কোলা হ'ব, বাগান কৰ্মৰ কৃষিৰ জৰিয়তে তেখেতে এটা ভাল কথা আমাক যিটো নেকি তেখেতে নিজেই প্ৰমাণ পোৱা কথা, যে ইয়াত যদি মেডিচিন ইউজ নকৰিলে কি হয় সেই কথাষাৰ তেখেতলৈ নিজে মুখেৰে কৈছে, শুনক। মানে ইউৰিয়া যদি আমি ৰাসায়নিক সাৰ ইউজ কৰোঁ বাগানখনত, বাগানখনত আমাৰ একমাহ আমাৰ বঢ়িয়া চাহ আমি চাহপাত আৰু বাগানখন কোলা হৈ থাকিব, এমাহৰ পিছত লাহে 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 প্ৰডাকশ্যনটো কমি আহিব, বাগানখনক আকৌ মেনিহৰ প্ৰস্ত লাগিব। আৰু আমি এতিয়া যিটো আমি গোবৰ সাৰ আমি এতিয়া যিটো মই দেখাম অসম চৰকাৰে দিয়া এইটো যিখিনি বস্তু হয় হয়, আমি কেঁচু সাৰ হয়, আমি ভাৰ্নি কম্পষ্ট আছে মই দেখাই দিম সেইখিনি হয় হয় হয়, সেইকেইটা আমি যেতিয়া ইউজ কৰোঁ হয় হয়, ভাৰ্নি কম্পষ্টৰ যিটো আমি কচু সাৰৰ যিটো আমি তাৰ কোলাকে আমি যিটো পাওঁ জুলীয়া, সেইটো আমি পানীৰ লগত আমি বাগানত মাৰোঁ, আৰু সেইকাৰণে এতিয়া চব বাগানখন এতিয়া মানে যিটো কোলা নহয়, মাঘৰ বিহুৰ পিছত আহিলেও এইটো কোলাই পাওঁ। তেখেতে যিটো এটা নিজৰ পদ্ধতিৰে যিটো আমাক জানিবলগীয়া কথা কৈছে, যিটো নিজৰ পদ্ধতিৰে আজি বাগানত কি স্প্ৰে মাৰিছে সেই কথাষাৰ আপোনালোকক ক'লে, আমি শুনোৱালোঁ, আৰু তাৰ জৰিয়তে কৈছে যে বাগানৰ যিটো সৌন্দৰ্যতা আচল ৰং হ'ব লাগে, পাতৰ যিটো ৰং গোটেই বাৰ মাহে থাকি যাব, কিন্তু যিটো মেডিচিন জৰিয়তে যিটো মাৰে, যিটো চাইণ্টিফিকেলি যিটো মেডিচিন মাৰি থাকে, হয়তো বাগানৰ পাতৰ ৰং সময় সময় সলনি হ'ব, এই কথাষাৰ আমাক জনাইছে। খুব ভাল কথা কৈছে তেখেতে, সফল খেতিয়ক হিচাপে সফল এখন বাগান তেখেতে নিজেই প্ৰমাণ পাইছে। আচলতে মানে কি, মানুহৰ এটা কথা আছে, কম মাটি ভালকৈ সজাৰে অধিক উৎপাদন হয়, সেই তাৰ জৰিয়তে দাদাই কিন্তু আমাক এটা খুব গুৰুত্বপূৰ্ণ কথা ক'লে, জানিবলগীয়া কথা ক'লে, আৰু আপোনালোকেও এই কথাষাৰ খুব মানে লেখত ল'বলগীয়া বুজিবলগীয়া কথা ক'লে। দেউতাই জীৱিত অৱস্থাতে আমাক কৈ থৈ গৈছিল, হয় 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 কৈছিলে, এদিন আমাক কৈছিলে বোলে তিনিমূৰীয়া বুধি ল'বি, বাৰী চুকত বজাৰ বহাবি, মাছ ভাগত পানী খাবি, এই তিনিটা কথা মই মানে প্ৰতিফলন ঘটাইছো, সুন্দৰ কথা ক'লে, হয় হয় যে দেউতাই জীৱিত অৱস্থাতে কৈছিলে, যদি মই মৰো তহঁতি তিনিমূৰীয়া বুধি ল'বি, হয় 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 মাছ ভাগত পানী খাবি কৈছিলে, হয় হয় অতীজৰ যোজনা কেতিয়াও নফুলকে নাথাকে, বুজিছা, আমাৰ আহোম যুগৰ যোজনা, মাছ আগত মানে আপুনি আধা ভাত খাই পানী খাবলৈ কৈছিল, হয় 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 ঠিক আছে, এটা এড কৰি দিছো, হয় হয় অচকৰি মাছৰ মূৰ খাবলৈ কৈছিলে, হয় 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 ৰৌ মাছ এক কেজিত বোলে 500 টকা ল'ব, তহঁতি পুঠি খালি না গেনগে বোলে 20 টকাতে পাবি, সেইটো মাছ খাবি, ফকৰা যোজনা যথেষ্টখিনি খুব গুৰুত্বপূৰ্ণ তাত এটা আছে কথা আছে, হয় হয় দেউতা কথা মই বাইচুকত এতিয়া বজাৰ বহালো, হয় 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 কাৰণ মোৰ এতিয়া চাহপাত এতিয়া মই আৰু এজেগালে নিব লাগিব, আদা খেতি হৈছে মোৰ কি বুলি কয় এইটো, হয় হয় তেলটোতো মোৰতো ল'ৰা আমিতো 3 সৰিয়হৰ খেতি জেগা অনুসাৰে কৰিছে, 1-2 বিঘা নহয় 300 বিঘাত সৰিয়হ খেতি কৰা, সৰিয়হ খেতি, তেতিয়াহ'লে চাওক, হয় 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 তেখেতে কৃষি কৰ্মৰ জৰিয়তে আজি ৰিটায়াৰ হোৱা এই 68 বছৰ বয়সতো তেখেতে বয়সৰ চাপ কোনো ধৰণৰ আমি অনুকৰণ কৰা নাই, কিন্তু চাপ, কিন্তু কথাটো হ'ল কি, তেখেতে যিটো আমাক ইয়াৰ কৰ্মৰ জৰিয়তে যিটো উৎসাহ দেখালে, এই উৎসাহটো সঁচাই আমি তেওঁৰ পৰা আমি অনুপ্ৰেৰণা ল'বলগীয়া, আমি এখন কৃষি ফাৰ্ম হিচাপে আমি আপোনালোকক এই ফাৰ্মখনলৈ লৈ আহিলোঁ। দাদা, এয়া আমি দেখা পালোঁ আপোনাৰ ফাৰ্মখনত চেগুন গছ, এই চেগুন গছৰ সফল ৰূপায়ণ হিচাপে আপুনি দুআষাৰ কওকচোন, এই চেগুন গছ ৰুই আপুনি ইয়াৰ পৰা কিমান মনৰ উৎসাহ পাইছে আৰু কিমান মনৰ এটা আনন্দ পাইছে, এই আনন্দৰ দুআষাৰ কওকচোন। এই চেগুনটো একচুৱেলি মই 2004 চনত লগাইছিলোঁ আৰু ইয়াৰ মই কাটিং আনিছিলোঁ, হয় হয় এই কাটিংটো আনি মই 35 জোপা চেগুন লগাইছিলোঁ, হয় হয় আৰু চেগুনটো মোক মানে মোৰ যিটো ঘৰৰ মিস্ত্ৰী, হয় হয় তেওঁ লংকাৰ পৰা আনিছিলে, হয় আৰু কৈছিলে যে দাদা আপুনি লগাওক,
আপুনি আপুনি 35 জুপা লগালে আপুনি 35 লাখ টকা এটা দিনত পাব হয় হয় গতিকে মই আজি হসাকা অনুভৱ কৰিছো যে এই সেগুন কুটা মই মৰা পিছতো মু লয় কিবাটা পাব হয় হয় এটো একদম সিওর যে পাবই যথেষ্ট ডাঙৰ হল এই সেগুনখিনি তেখেতক আমি দেখাইছো আগলৈকে আৰু সেগুনৰ পৰা যে তেখেতে পাব জিখা কথা কলে এটো চিৰহত্য হিচাপে আমি প্ৰমাণিত হৈছে বা আপোনালোকক দেখাইছো অৰ্থাৎ তেখেতে এই কথাটো আমাক অনুপ্ৰেৰণা দিছে আৰু জনাইছে যে এইটো এটা ছেভিংস আজি ক'ৰবাত বেংকত পইচা এটা থ'ল ডিপজিট কৰিলে সেইটোৰ পৰা কি মূল্য পাব কিন্তু এই চেগুনজোপাৰ পৰা কি যে চিয়ৰ ইমান টকা পাব সেই কথাষাৰ দাদাই আমাক জনাইছে আৰু আমি এই কথাষাৰৰ পৰা অনুপ্ৰেৰণা হৈছোঁ আমি দেখাইছোঁ দাদাৰ এটা আছে ফিছাৰী এই ফিছাৰীটো পাৰতে আছে হাঁহ আৰু ইয়াত এখন হাঁহৰ ফাৰ্ম আছে যিখন হাঁহ এতিয়া বৰ্তমান ভিতৰত সোমাই আছে আমি ভিতৰলৈ হাঁহৰ অকণমান চেণ্টাৰ কাৰণে বাৰু নাযাওঁ কিন্তু হাঁহখিনি ভিতৰত সোমাই আছে আৰু এয়া হাঁহৰ এখন ফাৰ্ম তেখেতে গঢ়ি তুলিছে ইয়াত মিনিমাম হাঁহ নাই কমে 200-300 থাকিব আৰু এই ফাৰ্মখন তেখেতে যিখিনি হাঁহৰ ফাৰ্ম বনাইছে হাঁহৰ ফাৰ্মখনত হাঁহৰ কাৰণে খাদ্য এটি পুখুৰী এটা বনাই দিছে যিটো পুখুৰী নেকি খুব ডাঙৰ আমি তেখেতৰ সফল দেখাইছোঁ আপোনালোকে চাই নিশ্চয় ইয়াৰ পৰা উৎসাহ আৰু অনুপ্ৰেৰণা পাব বুলি আশা ৰাখিছোঁ চৰকাৰৰ ফালৰ পৰাও তেখেতক অকণমান সহায় কৰিছে আমি দেখালোঁ এখন পানী যোগান ব্যৱস্থা কৰি দিছে এইটো ছ'লাৰ পাম্প দিছে এই ছ'লাৰ পাম্পটোৰ জৰিয়তে তেখেতলোকক পাম্প দিছে আৰু চৰকাৰৰ ফালৰ পৰা সহায় কৰিছে তেখেতক চৰকাৰৰ ফালৰ পৰা সহায় নাই কৰা বুলি মিছা বদনাম দি পিনি ক'ব নোৱাৰি আৰু তেখেতলোকৰ লগত অনবৰত যোগাযোগ কৰিছে বুলি এই এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ ফালৰ পৰা কোনোবা গান চাবক নে কোনে ডিষ্ট্ৰিক্ট অফিচাৰ আহি পিনি তেখেতলোকৰ লগত চৰকাৰী ফালৰ পৰা মানুহ আহি যোগাযোগ কৰিছে আৰু তেখেতক সহায় কৰিছে এই কথাষাৰ আমি নিজ মুখে আপোনালোকক স্বীকাৰ কৰিছোঁ আৰু এই কথাষাৰ সত্য প্ৰমাণিত হিচাপে আমি আপোনালোকৰ ভিডিঅ'ত আজি দেখালোঁ দাদাৰ মুখেদিও আমি আপোনালোকক শুনালোঁ দাদাৰ ফাৰ্মখনত সফল খেতিয়ক হিচাপে যিটো আৰু এটা আমি দেখালোঁ এখন জাৰ্চি ফাৰ্ম যিখন জাৰ্চি ফাৰ্মত বৰ্তমান মুখতে থকা এজনী জাৰ্চিকে আপোনালোকক দেখালোঁ আৰু অন্য ভিতৰলৈ বাৰু আমি নাযাওঁ গৰুৰ অলপ লেতেৰা কিছুমান থাকেতো গতিকে সেইকাৰণে দাদা ইয়াৰ চক এখন জাৰ্চি ফাৰ্ম এই জাৰ্চিজনী দাদা গাখীৰ দিনে কিমান উৎপাদন হয় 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 হওক হওক ঈশ্বৰৰ আশীৰ্বাদ কৰক ভগৱানক লগ দিয়ক আমি ভাল লাগিছে তেখেতৰ প্ৰজেক্টটো দেখি পিনি আমি এই ভিডিঅ'ৰ জৰিয়তে সকলো যুৱক যুৱতীকে আমি দেখাম যে তেখেতলোকেও এনেকৈ ধৰণে খুব এটা আগ্ৰহেৰে তেখেতলোকে কৃষি কৰ্ম মনোনিৱেশ কৰক ইয়াত 15 দিনে দিয়ে আৰু ইয়াৰ কাৰণে আপুনি নিজে হাতে কামে লাগি থাকে নিজে লাগোঁ ইয়াৰ খাদ্যটো মানে গৰুজনীয়ে যাতে মানে কোন টাইমত দিব লাগিব হয় হয় টাইম টু টাইম গোটেইখিনি নিজে দাদাই তদাৰক কৰে ৰাতিপুৱা 6 গৰু খীৰাব লাগিব হয় হয় 12 বজাত এটা জুলীয়া আহাৰ দিব লাগিব 3 বজাত দিব লাগিব তাৰপৰা 6 বজাত আপুনি বাল্টিনটো লওক কাগজ কলমৰ বয়সৰ চাপ পৰিলেও কিন্তু তেখেতৰ মনৰ উৎসাহ উদ্যম বয়সৰ চাপ পৰা নাই তেখেতৰ মন নৱযৌৱনা হিচাপে তেখেতে কৰ্মত অগ্ৰগতি আগবাঢ়িছে সেই ক্ষেত্ৰত আমি ইয়াক খুব তেখেতক ধন্যবাদ দিব লাগিব এয়া চাওক আমি দেখা পাইছোঁ তেখেতৰ ঘৰত কি নাই আজি তেখেতে খুব মৰমীয়াল হিচাপে সজাই পৰাই ৰাখিছে এটা শহাপহু অৰ্থাৎ অন্যান্য শহাপহু ৰাখিছে আৰু অন্যান্য তেখেতে এয়া চক এয়া চক চক এয়া এইটো হাঁহ হেৰি হাঁহ তাৰ কি হাতুৰ কি তুলিছে নিজৰ ঘৰখনত সজাই পৰাই ৰাখিছে যত্ন কৰিছে এইখন অলৰেডি লোকেল ফাৰ্ম চক এয়া ইছাদ আলী হাজৰিকা দাদা আজি আমি লগ পাই যিখিনি নিজ মুখেৰে আজি আপোনালোকৰ তেখেতে সফল খেতিয়ক হিচাপে ব্যৱসায় হিচাপে সফল কৃষি ফাৰ্ম হিচাপে তেখেতক আমি দেখাইছোঁ আৰু এয়া চক ইয়াত তুৰ্কী হাঁহো তেখেতে পুহিছে এইটো তুৰ্কী হাঁহ এয়া হ'ল স্থানীয় আমাৰ লোকেল কুকুৰা আমাৰ যিটো অসমীয়া কুকুৰা এইটো আমি দেখাইছোঁ তেখেতৰ ঘৰত কি নাই তেখেতৰ কৃষি ফাৰ্মত কি নাই এয়া সকলোখিনি আপোনালোকক আমি দেখাইছোঁ চাওক আমি তেখেতক খুব প্ৰশংসা কৰিছোঁ আৰু আমি তেখেতক লৈ আমাৰ অসমীয়াৰ অসমৰ মানুহ হিচাপে আমি তেখেতক গৌৰৱবোধ কৰিছোঁ এয়া আপোনাৰ তুৰ্কী হাঁহ চক এয়া চক এয়া লৈয়া এয়া তুৰ্কী তুৰ্কী আজি তেখেতৰ ফাৰ্মখনত কি নাই আমি সকলোখিনি দেখা পাইছোঁ সকলোখিনি তেখেতে লৈছে চক আমি তেখেতৰ কৰ্মৰাজিৰ উৎসাহ আমি ইমানেই আনন্দ পাইছোঁ ইমানেই উৎসাহ নিজক নিজে পাইছোঁ যে আমাৰ মানুহবিলাকে আমাৰ গাঁৱত ঘৰত আমি তেখেতৰ আদৰ্শ হিচাপে অনুপ্ৰাণিত হ'ব কাৰণে ভিডিঅ'টো যদি আপোনালোকক দেখাইছোঁ এয়া চাওক এইখিনি হ'ল নিজৰ লোকেল কুকুৰা এয়া হ'ল এইটো তুৰ্কী কুকুৰা তুৰ্কী হাঁহ এয়া চাওক আৰু সেয়াত আছে সেইখন ছাগলী ফাৰ্ম এইখন আছে ছাগলী ফাৰ্ম এই সব আমাৰ স্থানীয় ছাগলী এয়া আছে এয়া আমাৰ স্থানীয় ছাগলী নিজৰ লোকেল ছাগলী এইখিনি আছে আৰু অলপমান মেলি দিলে বৰ্তমান ছাগলীখিনি ভিতৰত আছে ছাগলীৰ পৰা অকণমান গোন্ধ এটা আহে কাৰণে ভিতৰলৈ নাযাওঁ গতিকে বহুত ছাগলী আছে আমি তেখেতক দেখাইছোঁ এয়া চাওক
তেখেতৰ ফাৰ্মত কি নাই, তেখেতৰ ফাৰ্মৰ সকলোখিনি তেখেতে গঢ়ি তুলিছে। এইবিলাক হ'ল আমাৰ কাৰণে এটা উৎসাহ, এইবিলাক হ'ল আমাৰ কাৰণে উৎসাহ। এইটো সৰু, এইটো লোকেল একেবাৰে স্মল চাইজ, যিটো এটা একেবাৰে সৰু কুকুৰা এটা মানে জাত এটা আছে, যিটো জাত মানে কিবা নাম এটা কয়, এয়া এইটো হ'ল একেবাৰে লোকেল কুকুৰা, লোকেলৰ এইটো যিটো একেবাৰে সৰু সৰু চাইজটো, এইটো আমি আপোনালোকক দেখাইছোঁ। এয়া চাওক, তেখেতৰ কৰ্মচাৰী আমাক এইটো জনাইছে, এয়া চাওক। সফল খেতিয়ক হিচাপে আমি তেখেতক প্ৰশংসা কৰিব লাগিব আৰু তেখেতক ধন্যবাদ দিব লাগিব, কৃতজ্ঞতা আমি স্বীকাৰ কৰিব লাগিব তেখেতক। এয়া চাওক দেখাইছোঁ, এয়া দাদাই দেখাইছে আমাক, এইখিনি কণী পেকিং কৰিছে নগালেণ্ড যাবৰ কাৰণে, কাৰ্টুন কাৰ্টুন পেকিং কৰিছে, আমি আপোনালোকক দেখালোঁ। এয়া চাওক, ইতিমধ্যে আমি আগতে দেখাইছোঁ লেয়াৰ ফাৰ্মখনৰ কণী কেনেকৈ উৎপাদন হয়, আৰু এয়া আমি গাড়ীত দেখাইছোঁ, এয়া চাওক তেখেতৰ এইখিনি ডেলিভাৰী, তেখেত এইখিনি নগালেণ্ড যাব পেকিং কৰিছে, আৰু দিনে এনেকুৱা চাৰিখন পাঁচখন গাড়ী নন ষ্টপ গৈ থাকে ওলাই, আৰু উৎপাদন হৈ থাকে, বাহিৰলৈ গৈ থাকে, এয়া আমি আপোনালোকক দেখালোঁ চাওক। দিনে এনেকুৱা তিনি চাৰিখন গাড়ী কণী ভৰ্তি পেকিং হৈ গৈ থাকে। এয়া এইটো তুৰ্কী হাঁহ, এই ভিডিঅ'টোৰ ইমানতে শেষ কৰিলোঁ, আপোনালোকে চাব, আৰু যদি আপোনালোকে কিবা ইয়াত দেখোঁতে জানিবলগীয়া হয় কমেণ্ট কৰি জনাব, মোবাইল নাম্বাৰ দিয়া থাকিব। এইডোখৰ হ'ল দৌলবাগান হোলাল গাঁও বুলি কৈছে, ইয়াত আমি মোবাইল নাম্বাৰ আপোনালোকক দিম, আপোনালোকে যোগাযোগ কৰিব পাৰিব ফাৰ্মখনৰ কাৰণে। আৰু ভিডিঅ'টো ইমানতে সামৰণি মাৰি আপোনালোকক তথ্যখিনি জনালোঁ। এইটো যথেষ্টখিনি কণীটো ডাঙৰ, বাকী অন্য ব্ৰেণ্ডতকৈ মই দেখা পাইছোঁ, এইটো শক্তি ব্ৰেণ্ডৰ উৎপাদনৰ যিটো তেওঁলোকৰ ছিষ্টেম, এই ছিষ্টেমটো বহুতখিনি উন্নত প্ৰযুক্তি, মই নিজেই দেখি আহি চাইছোঁ, গতিকে এইটো তেওঁলোকৰ যথেষ্টখিনি কণীটো ডাঙৰ। এনেই ভেটেনেৰীৰ ফালৰ পৰা আপোনাৰ মানে ডক্টৰ মাজে মাজে আহে? সেইখিনি আহি আচ্ছা আচ্ছা আচ্ছা, তথাপিতো আপোনাৰ ফালৰ পৰা সকলোখিনি মনোযোগিতা দিছেই, আৰু ডক্টৰেও আপোনাৰ দিহা পৰামৰ্শ দি পিনি মাজে মাজে আপোনালোকক আলোচনা কৰি পিনি আপোনালোকক সহায় সহযোগ কৰি থাকে। বাৰু বাৰু ঠিক আছে, ঠিক আছে ঠিক আছে ঠিক আছে বাৰু, হ'ব।